14 জানুৱাৰীৰ পৰা ৰাহুল গান্ধীৰ নেতৃত্বত ভাৰত জৰো ন্যায় যাত্ৰা আৰম্ভ হৈছে মণিপুৰৰ পৰা। পূবৰ পৰা পশ্চিমলৈ এই ন্যায় যাত্ৰা আৰম্ভ কৰিছে ৰাহুল গান্ধীৰ নেতৃত্বত। মণিপুৰৰ পৰা মুম্বাইলৈ এই ন্যায় যাত্ৰা চলিব। আজি ন্যায় যাত্ৰাৰ তৃতীয়টো দিন, কিন্তু তাৰ মাজতে অসমত অহা 18 জানুৱাৰীৰ পৰা আৰম্ভ হ'ব ৰাহুলৰ ন্যায় যাত্ৰা। কিন্তু ৰাহুলৰ ন্যায় যাত্ৰাক লৈ এতিয়াও আতৰা নাই অনিশ্চয়তা। মাজুলীৰ সূচীক লৈ এতিয়াও অনিশ্চয়তা আতৰা নাই কংগ্ৰেছৰ, কাৰণ এতিয়াও মাজুলীৰ অনুমতি পোৱা নাই কংগ্ৰেছে। অনুমতি বিচাৰি এতিয়া হাবাথুৰি খাইছে কংগ্ৰেছৰ সাংসদ বিধায়কে। ইজনৰ পিছত সিজন কংগ্ৰেছী নেতা উপস্থিত হৈছে মাজুলীত। অনুমতি বিচাৰি মাজুলীত উপস্থিত হৈছে নগাঁৱৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ, লগতে বিধায়ক জাকিৰ হুছেইন সিকদাৰো মাজুলীত উপস্থিত হৈছে, বিচাৰিছে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ বাবে অনুমতি। বিজেপিয়ে ৰাহুল গান্ধীৰ যাত্ৰা বিফলৰ চেষ্টা কৰিছে বুলি প্ৰদ্যুৎ বৰদলৈ প্ৰতিক্ৰিয়া। ৰাইজ আমাৰ লগত আছে, সেয়ে প্ৰশাসনে ষড়যন্ত্ৰ কৰিছে। মুখ্যমন্ত্ৰীৰ ষড়যন্ত্ৰই আমাক প্ৰতিহত কৰিব নোৱাৰে। ভাৰত জোৰো ন্যায় যাত্ৰা যিটো আৰম্ভ কৰিছে আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ পৰাই, সেই যাত্ৰা তেওঁ মণিপুৰৰ পৰা আহি আছে, মণিপুৰৰ পৰা মুম্বাই। আৰু এই যাত্ৰাকালত তেওঁ বিশেষভাৱে মাজুলী সন্নিৱিষ্ট কৰি লৈছে। বিজেপি চৰকাৰেতো তেওঁৰ গোটেই যাত্ৰাকে খেৰখেৰীয়া কৰিবৰ কাৰণে, মানে যাতে ভেচবেচিয়া হয় তেনেকুৱা ধৰণৰ কাৰণে সকলো তেওঁলোকে উঠি পৰি লাগিছে। চৰকাৰ প্ৰশাসন যন্ত্ৰ এনেকুৱা কৰিছে যে সিফালে নাযাব, সিফালে নাযাব, এইফালে যাব নোৱাৰিব, এনেকুৱা ধৰণৰ বাধ্যবাধকতা বিভিন্ন ধৰণৰ জাপি দিছে। আমি সেইবিলাক পৰুৱা কৰা নাই, কাৰণ যেতিয়া সাধাৰণ জনসাধাৰণ আমাৰ লগত আছে, এনেকুৱা ধৰণৰ প্ৰশাসনৰ ষড়যন্ত্ৰ, অসমৰ মুখ্যমন্ত্ৰীৰ ষড়যন্ত্ৰই আমাক প্ৰতিহত কৰিব নোৱাৰে। ৰাইজ আছে আমাৰ লগত। 18 জানুৱাৰীত শিৱসাগৰৰ আমগুৰিৰ পৰা ৰাহুলৰ এই ন্যায় যাত্ৰা আৰম্ভ হ'ব। কিন্তু মাজুলীক লৈ এই অনিশ্চয়তা এতিয়াও অব্যাহত আছে। মাজুলীৰ গাঁথি এতিয়াও ছিঙিব পৰা নাই কংগ্ৰেছে। মাজুলীৰ ন্যায় যাত্ৰাত সত্ৰাধিকাৰক সাক্ষাৎ কৰিব ৰাহুল গান্ধীয়ে। সত্ৰাধিকাৰক নিমন্ত্ৰণ দিলে সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে। ইফালে মাজুলী ভ্ৰমণৰ ফেৰী আৰু পথসভাৰো লাভ কৰা নাই অনুমতি। চৈধ্য জানুৱাৰীত মণিপুৰৰ পৰা আৰম্ভ কৰা ৰাহুল গান্ধীৰ এই ন্যায় যাত্ৰাই 3 দিনত ভৰি দিলে। হয়, ৰাহুল গান্ধীৰ ভাৰত জোৰো ন্যায় যাত্ৰাৰ তৃতীয়টো দিন। মণিপুৰত দুদিনীয়া ন্যায় যাত্ৰা সামৰি নাগালেণ্ডৰ মাজেৰে কংগ্ৰেছৰ এই ন্যায় যাত্ৰা। নাগালেণ্ডৰ কহিমাৰ পৰা পুৱাই ভাৰত জোৰো ন্যায় যাত্ৰাৰ শুভাৰম্ভণি কৰিলে ৰাহুলে। পুৱাই কহিমাৰ সাধাৰণ লোকৰে বাৰ্তা বিনিময় কৰে ৰাহুল গান্ধীয়ে। নাগালেণ্ডৰ ওখাত এক সংবাদমেলক সম্বোধন কৰে ৰাহুল গান্ধীয়ে। এই সংবাদমেলত ন্যায় যাত্ৰাৰ যি পৰিকল্পনা সেই কথা উল্লেখ কৰিলে আকৌ এবাৰ ৰাহুল গান্ধীয়ে। More equal, more fair, and more accessible to everybody.